শীঘ্রই কংগ্রেস ছাড়ছেন 10 থেকে 12 জন বিধায়ক এবং তারা সবাই বিজেপিতেই যোগ দেবেন। ফের একবার জানালেন কংগ্রেস থেকে বহিষ্কৃত দক্ষিণ করিমগঞ্জের বিধায়ক সিদ্দিক আহমেদ। অবশ্য তার নিজের ব্যাপারে ধোয়াশাই জিয়ে রাখলেন এই পোড় খাওয়া রাজনীতিক। সাংবাদিকদের সঙ্গে আলাপচারিতায় সিদ্দিক বলেন, তিনি চলতি বিধানসভার শেষ বছরে সিদ্ধান্ত নেবেন। কংগ্রেস প্রাসঙ্গিকতা হারিয়েছে মন্তব্য করে এর দায় রাজ্য সভাপতি ভূপেন বরার ঘাড়েই চাপান তিনি। প্রশংসা করেন মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা নেতৃত্বাধীন সরকারেরও। সিএএ বিরোধী আন্দোলন ফের মাথাচাড়া দেওয়া নিয়েও আন্দোলনকারীদের কটাক্ষ করেন প্রাক্তন মন্ত্রী। ব্যুরো রিপোর্ট, তরঙ্গ টিভি বাংলা। পিছত এআইডিপিৰ লগত যেতিয়া মিত্রতা নাই, গতিকে নিশ্চয় এআইডিপি আৰু বহুত সুযোগ প্ৰাৰ্থী দিব, আৰু এআইডিপিয়ে যদি মানে বহুত সুযোগ প্ৰাৰ্থী দিয়ে তেতিয়াহ'লে মাইনৰিটি ভোটখিনি ডিভিশ্যন হ'ব আৰু আচলতে কংগ্ৰেছৰ বহুত হ'ব। আপুনি জনাত কোন কোন যাব পাৰে কংগ্ৰেছৰ? মই এতিয়া নকওঁ, কাৰণ এতিয়া মানে তেনেকুৱা কোনো মই অথেণ্টিক ক'ব নোৱাৰোঁ। যদিও মই ভিতৰে ভিতৰে আছে, কিন্তু মই প্ৰেছৰ আগত ক'ব নোৱাৰিম। আৰু কেইদিনমান পিছত অট'মেটিক আপোনালোকে এইটো প্ৰমাণ পাই যাব, মিডিয়াতো বাজিব যে কোনে কোনে মানে এই ৰাষ্ট্ৰপতি ইলেকশ্যনত ভোট দিলে আৰু কোনে কোনে বিজেপিৰ লগত এই বিজেপিৰ চৰকাৰৰ লগত যোগাযোগ কৰি চলি আছে। কাৰণ কংগ্ৰেছৰ যিসকল ওপৰৰ লিডাৰ, যিসকল ডাঙৰ ডাঙৰ লিডাৰ, তেওঁলোকেই ভিতৰে ভিতৰে বিজেপিৰ লগত মিলি আছে। আপোনালোকৰ যোগাযোগ চলিছে নেকি বিজেপিৰ ফালৰ পৰা? নাই, বিজেপিৰ ফালৰ লগত মই যোগাযোগো কৰা নাই আৰু তেওঁলোকেও কৰা নাই আৰু মই বিজেপিত নাযাওঁ। গতিকে মই যিটো কা আন্দোলন হৈছিল এইটো অলৰেডি শেষ হৈ গ'ল। গতিকে এতিয়া কিবা যদি কোনোবাই ভাবে কা আন্দোলন কৰিব, মই ভাবোঁ এইটো কোনো ফলপ্ৰসূ নহয়। কাৰণ এতিয়া মানুহে আন্দোলনমুখী নহয়, এতিয়া মানুহে ডেভেলপমেণ্টৰ কথা চিন্তা কৰি আছে। গতিকে ডেভেলপমেণ্টেই আচল কথা। হয়তো ছাত্ৰ ছাত্ৰীবিলাকসকলে হয়তো তেওঁলোকে বহুতে আছে, তেওঁলোকে এটা প্ৰেছাৰৰ মাধ্যমে হয়তো এপইণ্টমেণ্ট ল'ব বিচাৰিছে, তেনেকুৱাও হ'ব পাৰে। এতিয়ালৈকে যিনি যিখিনি কৰি আছে, মই নিজৰ সমষ্টিৰ কথা চিন্তা কৰি আছোঁ যে সমষ্টিত দেখিছোঁ কাম কাজ আগৰ নিচিনা বহুত ভালকৈ চলি আছে। কাৰণ এইবাৰ ৰাস্তা ঘাটৰ যেনেকুৱা তেওঁ স্কিম লৈছে, যেনেকুৱা ফাণ্ডিং কৰি আছে, এইটো ছিষ্টেমত যদি চলি থাকে ডেভেলপমেণ্ট পাছ কৰিব বহুত। কংগ্ৰেছত মই থাকিম, মই আগৰ পৰাই কৈছোঁ আৰু একদম লাষ্ট ইয়াৰত মই ডিচিশ্যন ল'ম, মই কাৰ লগত থাকিম। গাঁৱৰ লগত বহুতে কথা পাতিছিল, কংগ্ৰেছৰো মানুহে কথা পাতিছিল, কিন্তু মই গাঁৱৰ লগত হেৰি কৰা নাই, কংগ্ৰেছত নাযাওঁৱে। কিন্তু আল্টিমেটলি লাষ্ট ইয়াৰত মই ডিচিশ্যন ল'ম, কাৰণ ইয়াৰ আগৰ ডিচিশ্যন ভূপেন বৰা এতিয়া নিসংগ হৈছে। এতিয়া ভূপেন বৰাৰ পজিশ্যন দিয়া, কংগ্ৰেছৰ পজিশ্যন দিয়া, ভূপেন বৰাৰ লিডাৰশ্বিপত কংগ্ৰেছ নচলে এইটো প্ৰমাণ হৈছে। তেওঁ কৈছে যে মন্ত্ৰী বিধায়ক পাবলৈও তেওঁলোকে আগন্তুক দিনত চৰকাৰ গঠন কৰিব পাৰিব, কেনেকৈ এইটো সম্ভৱ? অসমৰ বৰ্তমান যিটো চিটুৱেশ্যন আপোনালোকে গমেই পাইছে, কংগ্ৰেছৰ চৰকাৰ কৰিব পাৰে না নোৱাৰে এইটো সকলোৱে জানে। গতিকে তেওঁ যদি এনে ডাঙৰ ডাঙৰ কথা কয়, এইটো কথাৰ কোনো ফল নহয়।